এভরিওয়ান স্বাগতম জানাইছো মোৰ অন্যতা নতুন ভিডিওলে আৰু আশা কৰিছো আগৰ ভিডিও ব্লকৰ দৰে মোৰ এই ভিডিওটো আপোনালোকে মৰম দিব অকল ঘূৰি ফুৰাই হৈছে ঘূৰিয়ে ফুৰিছোঁ এইকেইদিন লাটতে কালিও গ'লোঁ বাহঁতৰ ঘৰলৈ আকৌ আজিও যাব লাগিব আজি ক'লে যাম আপোনালোকক এতিয়াই কৈ নিদিওঁ মানে অলপ পাছলৈ কৈ দিম আৰু নহ'লে আপোনালোকে আগেই কৈ দিলে মানে ভিডিঅ'টো আকৌ লাষ্টলৈ চাবলৈ বেয়া পাব পাৰে ন তো সেইটো কাৰণে এতিয়াই নকওঁ অলপ দেৰিকৈ ক'ম আৰু এইফালে আমাৰ হনুমানো অ মা আমাৰ টুকু আৰু হনুমানহঁতৰ কাৰণে মানে সিহঁতি আলহী দুজনী আছে আহিছে সিহঁতৰ পৰা পূৰা ড্ৰাই ফ্ৰাই বনাই দিছোঁ সিহঁতি ড্ৰাই ফ্ৰাই খাই ভাল পায় আৰু অকল মাংস দিছোঁ মায়ে ভাগ বিতৰণ কৰি আছে সেইখিনি পোৱালি ভাগৰ এয়া মই মাংস বনালোঁ পূৰা ড্ৰাই কৰি মানে পোৱালিতে ড্ৰাই মাংস খাই ভাল পায় এইফালে দালি এনেকৈ আৰু এয়া আমাৰ গৃহতনী গৃহতনীয়ে ভাগ বিতৰণ কৰিছে গৃহতে ভাগ বিতৰণ কৰিলে ভাল মানে দেখাই দিছোঁ দেখাই দিছোঁ আমাৰ ৰাইজসকলে ভাত খোৱা আৰম্ভ কৰিলেই খুওৱা ভাত খোৱা টাইমতে মানে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আৰু আগষ্টৰ কিবা কিবি কৰি থাকোঁতে গুচিয়ে যায় টাইমটো ৰাতিপুৱা সময়টোৰ পৰা মানে কৰিবলৈ সদায় নোৱাৰিয়ে আৰু যিটি কাম থাকে তো এতিয়া ময়ো সিহঁতৰ লগতে ভাত কেইটামান খাই লওঁ বুলি ভাবিছোঁ ভোকটো লাগি আছে অলপ তো সেইটো কাৰণে আকৌ এফালে যাবও লাগিব যে কৈছিলোঁ মিষ্টাৰ গ'ল কামলৈ আহি পোৱাৰ পাছত আকৌ যাম আৰু এইফালে বাচ্চা পাৰ্টিৰ লগত ময়ো বাচ্চা পাৰ্টি হৈ গৈছোঁ আৰু এতিয়া ভাতটো খাই লওঁ ভাতটো খাই ল'লে একেবাৰে আজৰি হোৱা হয় আৰু সেইকাৰণে মই খাই লওঁ কাৰণ মায়ে অলপ দেৰিকৈ খাব তো ইহঁতৰ লগতে মই খাই লৈছোঁ আৰু টুকু অঁ মাংস ভাল পালা নাই ভাল মাংস পালা নাই অঁ যদি কৰা নাই কৰি দিব হয়নে নকৰাই হৈছে আৰু মানুহবোৰে এইটো আমাৰ চিঞৰবাহৰ কৰাটো এইটো চিঞৰবাহ কৰি আছে বুটুক চবেই চাওঁ চাওঁ কৰি আছে দেখা নাই বোলে এইকেইদিন এয়া এইপিনে আমাৰ উন্মানো খানা খাই আছে ময়ো খাই লওঁ হয়নে সিহঁতি উঠি গুচিয়ে যাব নহ'লে এতিয়া খাই লওঁ আকৌ দেৰি কিনে আপোনালোকক লগ পাম বাই বাই এইফালে আমাৰ পোৱালিহঁত গ'লগৈ মানে সিহঁতি এদিনৰ কাৰণে আহিছিলে আৰু কালি আমাৰ লগতে আহিছিলে এতিয়া থ'বলৈ গৈছে মমায়েকে মাক অথনিও বিয়া খাবলৈ যায় সেইকাৰণে অকণমান সোনকালে থ'ব গৈছে ইমান গুড ইভিনিং আৰু অথনিতে কৈছিলোঁ এফালে যাম বুলি এফালে মানে যাম মাহঁতৰ ঘৰলৈ বিহু বুলিও যোৱা হ'ব আৰু বিশেষ কাম এটাও আছে কি কাম বাৰু আপোনালোকে গম পাব সেইটো কাৰণে যাবলৈ ওলাইছোঁ আৰু পাছবেলাকে যাম অলপ আৰু গধূলি গধূলি হ'বগৈ চাগে এনে বজাৰ কৰাও হোৱা নাই মাহটোৰ কাৰণে আমাৰ মানে সেই এঘৰ এঘৰলৈ বজাৰ কৰা তেনেকুৱা টাইপে হৈ আছে আৰু তো বজাৰো কৰিবগৈ লাগিব টাউনলৈ গৈ পিনি আৰু এতিয়া মিষ্টাৰে থ'বলৈ গৈছে পোৱালিহঁতক ডিমত থ'বলৈ গৈছে কালি সিহঁতি আমাৰ লগতে আহিলে অহাৰ পাছত আকৌ তেওঁ কামলৈ যাব কামৰ পৰা আহিহে গধূলি সময়ত আমি ওলাই যাম আৰু ক'ত ৰিং লাইটটো ভৰাই লৈছোঁ খুলি মেলি হৈ গ'ল এতিয়া ধুনীয়াকৈ ভৰাই ল'ম এইটো আচলতে এইডাল খুলিব লাগিছিলে কিন্তু মই এডাল নুখুলিলোঁ এনেকৈ হৈ যাব আৰু এইটো তললৈ কৰি দিলেই হ'ব আকৌ লগাবই লাগিব এনেও সেইটো কাৰণে মানে মই এডাল খুলি দিয়া নাই আৰু এইবিলাক বহুত কিবা কিবি খুলি থাকিব লাগে নটছত সেইটো কাৰণে এনেকৈ ভৰাই দিম এইফালে ইয়াত ষ্টেণ্ডডাল ভৰাই দিলোঁ এতিয়া হৈ গ'ল এনেকৈ লৈ যাব লাগিব আৰু চব খুলি নিদিওঁ মানে সৰু সৰুকৈ গোটেইসোপা খুলি দিলে পিছত দিগদাৰ হয় লগাবলৈ তো এয়া এইটো পেকিং কৰা হৈ গ'ল ৰিং লাইটটো পেকিং হৈ গ'ল এয়া ই বাহঁতৰ ঘৰ যাওঁতে মানে গিফ্ট দিছিলে আৰু বিহু বুলি এয়া মোক এখন মেখেলা দিছিলে বা ক'লা সৰু সৰু বুটা লগা ঘৰত পিন্ধিব পৰাকৈ আৰু এয়া এখন গামোচা দিছিলে মিষ্টাৰক এখন এখন গামোচা দিছিলে আৰু এয়া মোক মেখেলা দেখাই দিছোঁ আৰু আপোনালোককো গিফ্টকেইটা ঘৰলৈ যাবলৈ মোৰ বেগ ৰেডি কৰি থৈছোঁ ট্ৰলিটো মানে ঘৰত এবাৰ যাওঁতে থৈ আহিছিলোঁ আৰু তো আহোঁতে লৈ আহিব লাগিব এইফালে এটা
দুটা ইয়াতে কিবা কিবি মোৰ লাগতিয়াল ভৰাই লৈছোঁ আৰু এইফালে চাউণ্ড বক্স সৰু চাউণ্ড বক্সটো ভৰাই লৈছোঁ মানে মোক লাগেই গান শুনিবলৈ তো ইয়াত এইপিনে ৰিং লাইটটো আৰু ইয়াত আছে দুযোৰমান কুৰ্তি এইকেইটা ঘৰলৈ যাবলৈ পেকিং ৰেডি হৈ গ'ল কিন্তু যোৱা দেৰি হ'ব আৰু আগতীয়াকৈ ৰেডি কৰি থৈ দিছোঁ এইফালে এইযোৰ কাপোৰ পিন্ধি যাম তো এইযোৰ ৰেডি কৰি থৈ দিছোঁ বেগৰ সৈতে পাছবেলা সময়ত এনেই কিবা এটা খাব মন যায় তো এইটো আনি থোৱা আছিলে আগৰ ভিডিঅ'ত চাগে আপোনালোকে দেখিছিলে মিষ্টাৰে আনিছিলে মানে মই খাই ভাল পাওঁ আৰু জুচবিলাক তো এইটো আনি থোৱা আছিলে এতিয়া ইয়াৰে অকণমান খাওঁ গ্লাছ এটা আনিয়ে লৈছোঁ তাৰপাছত এনেই অকণমান শুম আৰু খাই লওঁ এভৰিৱান গুড ইভিনিং আৰু এতিয়া একদম সন্ধিয়াহে ওলালোঁ আৰু যাবলৈ মানে কামৰ পৰা আহি পৰা অলপ দেৰি হ'ল আৰু এতিয়া ওলাইছোঁ যাবলৈ প্ৰথমে এতিয়া টাউন যাব লাগিব টাউনৰ পৰা বজাৰকেইটা কৰি ল'ব লাগিব আমাৰ সেনেকুৱা হৈছে আৰু এদিন এদিনকৈ বজাৰ কৰা হৈছে যাৰ ঘৰলৈ গৈছোঁ তেনেকৈ বজাৰটো কৰি লৈছোঁ আৰু মানে তাৰপাছত এতিয়া গৈ পিনি বজাৰ কৰি ল'ম তাৰপাছতে ঘৰ যাম আৰু এই কাপোৰযোৰ আজি প্ৰথমবাৰ পিন্ধিছোঁ এইযোৰ মাইনাই মোক বাৰ্থডেত দিছিলে আপোনালোকক ৱাৰ্ডৰোব কালেকশ্যন দেখাওঁতেও মই এই কাপোৰযোৰ মানে দেখুওৱা নহ'লে বহুতকেইযোৰ কাপোৰ মানে দেখুওৱা নহ'ল কিছুমান ঘৰত পিন্ধা কাপোৰ আজি এইযোৰ কাপোৰ আপোনালোকক দেখাই দিছোঁ আৰু এয়া প্ৰথম পিন্ধিছোঁহে আজি কালাৰটো কেনেকুৱা লাগিছে বাৰু ক'বচোন পিন্ধিলত আৰু মোক দেখিবলৈ কেনেকুৱা লাগিছে ক'ব প্ৰথমবাৰ পিন্ধিছোঁ তো তেতিয়াহ'লে এতিয়া গৈ থাকোঁ ঘৰদৰ হ'লে কথাবোৰ কি কওঁ নকওঁ মানে লাগি যায় যে সেইকাৰণে যি টি ওলাই যাব পাৰে দেই আপোনালোকে বেয়া নাপাব আৰু ভুল হ'লে ক্ষমা কৰি দিব তেতিয়াহ'লে এতিয়া গৈ থাকোঁ আৰু এতিয়া ঘৰৰ পৰা ওলাই আহিছোঁ সন্ধিয়া হৈ গ'ল আৰু প্ৰথমে তামোন গৈ ল'ব লাগিব বজাৰকেইটা কৰি তাৰপাছতে ঘৰ যাম আৰু জীৱন সংগ্ৰাম এয়াই মানুহৰ জীৱন দেখিলা সৰু সৰু ছোৱালীকেইজনী ইমান কেনেকৈ কৰি খাবলগীয়া হৈছে এইফালে ইউ এছ পিজ্জা আৰু এয়া মই এতিয়া ইয়াত বহি আছোঁ এইফালে পেণ্টালুনছ সেই বাছখনে আহি গ'ল এয়া শিৱসাগৰ পেণ্টালুনছ এইফালে আছে কে এফ চি তেওঁ মানে সদায় টাউনলৈ আহিলে মোৰ যিটো কামত আহিলেও তেওঁ কাম এটা ওলাবই মানে আৰু তেওঁ কাম এটা ওলাই সদায় মোক এনেকৈ থৈ থৈ পিনে মানে বজাৰ কৰিবলৈ যাব আৰু সদায় আৰু এতিয়া আহি আছোঁ ফ্ৰেছ ফুল ল'বৰ কাৰণে আৰু সকলো জেগাতে ফ্ৰেছ ফুল নাপায় সদায় মই যিখনৰ পৰা লওঁ সেইখনৰ পৰা ল'বলৈ আহি আছোঁ আৰু এতিয়া পাইছোঁহি সেয়া ফ্লাৱাৰ লেন আৰু এতিয়া উভতি আহি আছোঁ আৰু মানে দেৰিয়ে হৈ গ'ল 9টামান বাজিলে আৰু এতিয়া আহি আছোঁ বহুত দেৰি মূৰত আমাৰ গলিটো সোমাইছোঁ আৰু পাওঁ পাওঁ হৈছে ঘৰ মানে আমাৰ পদূলিটো অকণমান সোমাই আহিব লাগে আৰু বহুত দূৰ পাইছোঁহি আৰু লাহেকৈ আহিলাতো আমাৰ ঘৰ পালোহি আৰু নামি লওঁ ঘৰ আহি পালোহি আৰু ঘৰ আহি পাই এতিয়া ভাত পানী খাব হ'লেই আৰু অহা দেৰি হৈ গ'ল 9টামান বাজিলে ভাত পানী খাই বৈ হৈ যাব লাগিব সোনকালে কাৰণ কাইলৈ এফালে ৰাতিপুৱা সোনকালে যাব লাগিব কৈছিলোঁ আপোনালোকক ঘৰলৈ বিহু বুলিও যোৱা হ'ব আৰু বিশেষ কাম এটাও আছে তো সেইটো কাইলৈ আপোনালোকে এটা নেক্সট ব্লগত লগ পাব আৰু মানে নেক্সট ব্লগত গম পাব তো এতিয়া খাই বৈ শুই যাম আৰু মই আছোঁ মাৰ ঘৰত মানে পৰহি আহিলোঁ পৰহি আহি অহা দেখিলে আৰু আগৰ ভিডিঅ'টোত তাৰপাছত কালি ভিডিঅ' নকৰিলোঁ কালি মানে মোৰ মেকআপ এটা আছিলে ইয়াতে ঘৰৰ ওচৰতে তো মেকআপটো কৰিব গ'লোঁ দিনটো লাগিলে সময় মানে জোৰোণৰ মেকআপো কৰিব লগা হ'ল একেদিনাই জোৰোণো আছিলে সেইটো কাৰণে ভিডিঅ' কৰিবই নোৱাৰিলোঁ মোবাইলটো মানে এনেই উলিওৱাই নহ'ল বুলি ক'লেও বেয়া নহয় বেছিকৈ এনেই অকল তাৰ ৰিলছে বনোৱা হ'ল আৰু তো সেইটো কাৰণে কালি দিনটো একো ভিডিঅ' নকৰিলোঁ আহিও অকণমান ভাগৰ লাগিলে সেইটো কাৰণে কৰা নহ'ল তো আজি নেক্সট ডে' মই ভিডিঅ' এটা ষ্টাৰ্ট কৰিছোঁ আশা কৰিছোঁ আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব বোলো কিনো পাৰোঁ অকণমান অকণমান দেখাম আৰু আজি যোৱাগেই হ'ব পিছে গধূলিমানকৈ যামগৈ আৰু মিষ্টাৰ আহিব নিবলৈ তো দিনটোতে কি অকণমান দেখাব পাৰোঁ দেখাম আপোনালোকক মোৰ মাৰ ঘৰৰ পৰা তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব ৰাতিপুৱা ভাত পানী খোৱা মেলা হ'ল
আমি মায়ে ময়ে দেৰিকে খালোঁ আৰু দেউতা যোৱাৰ পাছত। এতিয়া পিছে চাহেই খাব হ'বগৈ আৰু। ভিডিঅ'টো মানে অকণমান দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ আৰু বহুত গৰম পৰিছে, সেইটো কাৰণে ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ বৰ মনো নাযায়। তথাপিতো বোলো অকণমান মাহঁতৰ ঘৰৰ পৰা কিবাকিবি দেখাম আপোনালোকক, সেইটো কাৰণে আৰম্ভ কৰি দিছোঁ আৰু ভিডিঅ'টো। এতিয়া বস্তুবিলাক ঠিক কৰি মেলি লওঁগৈ, কালি গোটেইখিনি উলিয়াই থোৱা আছিলে যিহেতু, সেইখিনি ঠিক কৰি মেলি লওঁ, আজৰি হৈ থাকোঁ বস্তুবিলাক ভৰাই পিনি। তেওঁ মানে 5:30 আহিম বুলি কৈছে আৰু, মানে সোনকালে আহি পিনে যামগৈ বুলি কৈছে। মানে তেওঁ বোলে আকৌ কিবা কাম এটা আছে, সেইটো কাৰণে মই বস্তুবিলাক ভৰাই মেলি আজৰি হৈ থাকোঁগৈ আৰু। বতৰটো ৰ'দ আকৌ এইফালে একদম ক'লা মলা কৰি আহিছে, কি কৰিব জানো, বতৰটো বৰষুণে দিয়ে নেকি, এইফালে পূৰা ক'লা, এইফালে আকৌ পূৰা ৰ'দ দি আছে। ট্ৰলিটো ইবাৰ ঘৰ আহোঁতে থৈ গৈছিলোঁ, এইটোতে গোটেই বস্তুখিনি ভৰাই ল'ব লাগিব আৰু। ইবাৰ ঘৰতে থৈ গৈছিলোঁ, মানে নিয়া নাছিলোঁ, এইটোতে এতিয়া গোটেই বস্তুখিনি ভৰাই ল'ব লাগিব আৰু। পেকিং চেকিং কৰা মেলা হৈ গ'ল, মায়ে এতিয়া চাহ অকণ বাকিছে, তো চাহ খাই লওঁ। আৰু দেখিছোঁ যিমান যি হ'লেও বেয়া কমেণ্টবিলাক আহিয়ে আছে আৰু, মানে বেয়া কমেণ্টবিলাক নুগুচাই হৈছে, মানে আহিয়ে আছে আৰু। তো মই ভাবিছোঁ যিসকলে বেয়া পায় নাচাব বাৰু, যিসকলে ভাল পায় মই তেওঁলোকৰ বাবে ভিডিঅ' বনাম, তেওঁলোকেতো চাব মোক, যিসকলে ভাল পায় যিসকলে মোক বুজি পায় তেওঁলোকেতো চাব। আচলতে বেয়াকৈ যেতিয়া পটককৈ কৈ দিয়া হয় কাৰোবাক, আচলতে বহুত মানে বেয়া লাগে। আপোনালোকে সেইটো যিসকলে কয় সেইটো আপোনালোকে অনুভৱ কৰিব নোৱাৰে, আমি কৰোঁ পটককৈ, সেইকাৰণে বেয়াকৈ কৈ নিদিব, বহুত বেয়া লাগে মনটোত। সকলো কামতে কষ্ট আছে, এনেকুৱা নহয় যে আপুনি এটা সাধাৰণ কাম ওপৰৰ পৰা দেখিছে সেইটো কামত কষ্ট নাই, তেনেকুৱা একো নহয়। ইউটিউবটো বহুত কষ্ট আছে কৰিবলৈ, ইমান ইজি নহয় আপোনালোকে ভবাৰ দৰে, যিসকলে মানে কিছুমানে ভাবে ইমান ইজি নহয়। ভাবিব লাগে কি কণ্টেণ্ট দিম, আপোনালোকে কি চাই ভাল পাব, সেইবিলাকৰ ওপৰতো লক্ষ্য কৰিব লাগে। ভিডিঅ'খিনি কেনেধৰণে বনাব লাগিব, কেনেকৈ মিক্সিং কৰি পিনে ভাল লগা কৰিব লাগিব এডিট কৰি পিনি, আৰু বহুতো কথা আহি পৰে এটা ভিডিঅ' বনাওঁতে। এটা ভিডিঅ' আপোনালোকে যেতিয়া আপোনালোকলৈ আগবঢ়াই দিওঁ, তাৰ আগত বহুতখিনি মানে সন্মুখীন হ'বলগীয়া হয়। ভিডিঅ'টো এডিট কৰা হ'ল বা ভিডিঅ'টো কৰিবলৈ যাওঁতেও কেতিয়াবা কাৰোবাৰ পৰা কিবা শুনিবলগীয়াও হয়, আৰু সেইটো কাৰণে কৈছোঁ আপোনালোকে ইমান ইজি নহয় ইউটিউব কৰাটো, সেইটো কাৰণে আপোনালোকে পটককেনে বেয়া কমেণ্টটো কৰি নিদিব। মানে বেয়া লাগে মানে পটককৈ বেয়া কমেণ্টটো কৰি দিলে, আচলতে কষ্ট কৰি পিনেহে ইমানখিনি পোৱাগৈ হয়। এভৰিওৱান গুড ইভিনিং, আৰু 5:00 যোৱাৰ কথা আছিলে কিন্তু যোৱা নহ'ল, মানে তেওঁ দেৰিকৈ নিবলৈ আহিব, ভাত পানী খাই মেলি যাম আৰু। এতিয়া ভাতৰ যা যোগাৰ কৰি আছোঁ, মানে মায়ে ভাত দাইল পাতিয়ে দিব আৰু, মই এনেই চব্জি বনাম। তাৰপিছতে তেওঁলোকে লাহে ধীৰে আহিম বুলি ক'লে, মানে তেওঁলোকে কাম কৰিবলৈ আছে, মানে মিষ্টাৰ কাম কৰিবলৈ আছে, লগত বাবাও আহিব। তো মই খানা পিনা অকণমান লাগি দিম আৰু মাৰ লগত, ওলাই মেলি ৰেডি হৈ আছোঁ। 9:00 বাজিয়ে গ'ল, এওঁলোক আহিয়ে পোৱাহি নাই, মানে মিষ্টাৰ অকণমান দেৰি হৈ গ'ল আৰু। এতিয়া লাহেকৈ ভাত পানী খাই যামগৈ আৰু। মা দেউতাক সেৱা কৰিবলৈ আছিলে, সেইদিনাখন আহি পিনে ৰাতি হৈ গ'ল বহুত দেৰি, তাৰপিছত ৰাতিপুৱা তেওঁ গুচিয়ে গ'লগৈ। আৰু দিনটো মই যিহেতু অকলে থাকিলোঁ, অকলে নকৰিলোঁ আৰু, এতিয়া আহি পোৱাৰ পাছতে কৰিম বুলি ভাবিছোঁ। বোলে আলহী আহি গ'ল, এইফালে কথা পাতি আছে ৰাইজে, লাইভে জানে একদম। আমাৰ ৰাইজসকল পালেহি নিবলৈ, আৰু এতিয়া মাহঁতক সেৱা কৰি ভাত চাত খাই লাহেকৈ ঘৰলৈ যাম আৰু। আৰু এতিয়া ভাত খোৱা আগেয়ে মা দেউতাহঁতক সেৱা কৰি লৈছোঁ। আৰু এইটো বহাগ মোৰ প্ৰথমটো বহাগ, মানে বিয়াৰ পাছৰ প্ৰথমটো বহাগ, আৰু নতুন বছৰ বুলি মা দেউতাৰ ওচৰত সেৱা লৈছোঁ। আৰু সেইদিনা মেকআপ কৰা ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়াইছোঁ, আশা কৰিছোঁ চাই ভাল পাব। শেষৰলৈ ভিডিঅ'টো আপোনালোকলৈ দি দিছোঁ আৰু আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। তেতিয়াহ'লে এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই। নাচালে তুমি চাব, ভাল লাগিছে।